বিশেষ খবৰৰ সৈতে ষ্টুডিঅ'ত মই বিদ্যুৎ গগৈ, আপোনালোকে চাই আছে PI নিউজ। অসম চৰকাৰে পুনৰ মাধমাৰ দিবলৈ ওলাইছে ৰাইজক। এইবাৰ ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত নিৰ্মিত ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী প্ৰতিখন দলঙে হ'ব টলগেটযুক্ত। সবিশেষ জনাই গৈ আছো PI নিউজৰ দৰ্শকসকলক। অসম চৰকাৰৰ এইবাৰ টোলগেটক লৈ আন এক গুৰুত্বপূৰ্ণ পদক্ষেপ। এইবাৰ ব্ৰহ্মপুত্ৰ নদী দলঙৰ ওপৰত নিৰ্মাণ হ'ব টোলগেট। মই টোলৰ ব্যৱস্থা কৰোঁতে নাৰেংগী কৰুৱা দলংখনৰ কথা কৈছোঁ, বাকী ৰাজ্য চৰকাৰে নিৰ্মাণ কৰা দলঙত আমি ইউজুৱেলি আমি টোল নলওঁ বা তেনেকুৱা আমাৰ ব্যৱস্থা এতিয়ালৈকে আমি লোৱা নাই। কিন্তু নাৰেংগীত কৰুৱা দলং নিৰ্মাণ হ'লে বা ফুলবাৰী দলং নিৰ্মাণ হ'লে যি নেশ্যনেল হাইৱে পাৰ্ক, সেই দলংবিলাকত টোলৰ ব্যৱস্থা থাকে। ব্ৰহ্মপুত্ৰ নদীৰ নতুন দলংসমূহ টোলগেটযুক্ত হ'ব। শদিয়াৰ পৰা ধুবুৰীলৈ ব্ৰহ্মপুত্ৰৰ ওপৰত নতুনকৈ নিৰ্মাণ কৰিবলগীয়া দলংসমূহ পাৰ হ'বলৈ ৰাইজে কৰ পৰিশোধ কৰিব লাগিব। বৃহস্পতিবাৰে গুৱাহাটীৰ লাচিত ঘাটত অসম চৰকাৰৰ পৰিবহণ বিভাগৰ উদ্যোগত আয়োজিত এটা অনুষ্ঠানত ভাগ লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই কথা ঘোষণা কৰে। মই টোলৰ ব্যৱস্থা কৰোঁতে নাৰেংগী কৰুৱা দলংখনৰ কথা কৈছোঁ, বাকী ৰাজ্য চৰকাৰে নিৰ্মাণ কৰা দলঙত আমি ইউজুৱেলি আমি টোল নলওঁ বা তেনেকুৱা আমাৰ ব্যৱস্থা এতিয়ালৈকে আমি লোৱা নাই। কিন্তু নাৰেংগীত কৰুৱা দলং নিৰ্মাণ হ'লে বা ফুলবাৰী দলং নিৰ্মাণ হ'লে যি নেশ্যনেল হাইৱে পাৰ্ক, সেই দলংবিলাকত টোলৰ ব্যৱস্থা থাকে। মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰে যে ব্ৰহ্মপুত্ৰৰ ওপৰত নতুনকৈ নিৰ্মাণ হ'বলগীয়া যিবোৰ দলং ৰাষ্ট্ৰীয় ঘাইপথেৰে সংযুক্ত হ'ব, সেই দলংসমূহ টোলযুক্ত হ'ব। ৰাজ্য চৰকাৰে কৰ সংগ্ৰহৰ উদ্দেশ্যেৰে এই সিদ্ধান্ত গ্ৰহণ কৰিছে। নতুনকৈ নিৰ্মাণ কৰিবলগীয়া ব্ৰহ্মপুত্ৰৰ নতুন দলংখনেৰে পাৰ হ'বলৈ আপুনি চৰকাৰক টোল টেক্স দিব লাগিব, অন্যথা এই পথ ব্যৱহাৰ কৰিব নোৱাৰিব। উল্লেখযোগ্য যে নৱনিৰ্মিত এই দলংসমূহে যাতায়াতৰ সমস্যা বহু পৰিমাণে দূৰ কৰাৰ লগতে বিশেষকৈ প্ৰতিদিনে ফেৰীৰে অহা যোৱা কৰা লোকসকল উপকৃত হ'ব পাৰিব বুলি আশা কৰা হৈছে। ইয়াৰ উপৰি এই দলঙেৰে পাৰ হ'লে ফেৰীৰে পাৰ হওঁতে জনজীৱনৰ প্ৰতি থকা শংকা হ্ৰাস হোৱাৰ লগতে যাতায়াতৰ সময়ো হ্ৰাস পাব বুলিও আশা কৰা হৈছে। কিন্তু এই সকলো আশাতে এতিয়া যেন চেঁচাপানী পৰা যেন পৰিস্থিতিৰ সৃষ্টি হৈছে। ব্ৰহ্মপুত্ৰৰ নতুন দলংসমূহ পাৰ হ'বলৈ টোল টেক্স লোৱাৰ চৰকাৰৰ সিদ্ধান্তই ৰাইজক বাৰুকৈ চিন্তিত কৰিছে। মুখ্যমন্ত্ৰী শৰ্মাই কয় যে ব্ৰহ্মপুত্ৰৰ ওপৰত বৰ্তমান নিৰ্মাণ কাৰ্য চলি থকা ধুবুৰী আৰু ফুলবাৰী সংযোগী দলংখনত টোলগেট থাকিব, কিন্তু গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ সংযোগী দলংখনত টোলগেট নাথাকিব। ইয়াৰ উপৰি ব্ৰহ্মপুত্ৰৰ ওপৰত নিৰ্মাণ হ'বলগীয়া প্ৰস্তাৱিত গুৱাহাটী নাৰেংগী আৰু দৰং জিলাৰ কৰুৱা সংযোগী দলংখনো টোলগেটযুক্ত হ'ব। আগন্তুক দিনত ব্ৰহ্মপুত্ৰৰ ওপৰত নিৰ্মাণ হ'বলগীয়া যিবোৰ দলং ৰাষ্ট্ৰীয় ঘাইপথেৰে সংযুক্ত হ'ব, সেই দলংসমূহ টোলগেটযুক্ত কৰা হ'ব। অৱশ্যে মুখ্যমন্ত্ৰীয়ে টোলগেটৰ ধনৰ পৰা ৰক্ষা পাবৰ বাবে একে সময়তে দলং নিৰ্মাণ হ'বলগীয়া ব্ৰহ্মপুত্ৰৰ ঘাটসমূহত পূৰ্বৰ দৰে অসম চৰকাৰৰ আভ্যন্তৰীণ জল পৰিবহণ নিগমে সাধাৰণ ৰাজ্যৰ বাবে জাহাজ চলাচল ব্যৱস্থা বাহাল ৰাখিব বুলিও সদৰি কৰিছে। অৰ্থাৎ অধিক টোল কৰ দিয়াতকৈ জাহাজেৰে সুলভ মূল্যত অহা যোৱা কৰি পৰিৱেশ সংৰক্ষণত অৰিহণা যোগাবলৈ মুখ্যমন্ত্ৰীয়ে ৰাইজক আহ্বান জনাইছে। শেহতীয়াকৈ পথ টোল টেক্স সংগ্ৰহৰ বাবে ধুবুৰীৰ পৰা শদিয়ালৈ সমগ্ৰ ৰাজ্যখনত প্ৰায় 15খন টোলগেট নিৰ্মাণৰ ঘোষণা কৰা হৈছে। ৰাষ্ট্ৰীয় ঘাইপথ তথা টোলগেটৰ সংখ্যাই ৰাজ্যক বাৰুকৈ সমস্যাত পেলাইছে। বৰ্তমান ৰাইজে নগাঁও হৈ গুৱাহাটীলৈ আহোঁতে 2খন টোলগেট আৰু বাইহাটা চাৰিআলি হৈ গুৱাহাটীলৈ আহোঁতে 2খন টোলগেট পাৰ হ'ব লগা হয়। টোল টেক্সৰ বাবে যাত্ৰীৰ ভাড়া বৃদ্ধিৰ লগতে অত্যাৱশ্যকীয় সামগ্ৰীৰ দামো বৃদ্ধি পাইছে। ইয়াৰ বাবে ৰাইজে সমস্যা পাই আহিছে আৰু বিভিন্ন সময়ত টোল টেক্সৰ বিৰোধিতাৰে বহু প্ৰতিবাদী কাৰ্যও ৰূপায়ণ কৰি আহিছে। তথাপিও যেন ইয়াৰ অন্ত পৰা নাই। পথৰ টোল টেক্সৰ পিছত এতিয়া দলং পাৰ হ'বলৈও অসমবাসীয়ে কৰ পৰিশোধ কৰিব লাগিব। অৱশ্যে বগীবিলতো চৰকাৰে ৰাইজৰ পৰা এনেদৰে কৰ সংগ্ৰহ কৰি আছে। দলংবিলাকত ডেফিনেটলি টোলৰো ব্যৱস্থা থাকিব, বহুতে দলঙত যোৱা পচন্দ নকৰিব।